কাঁহৰ ৰহত বনাবৰ কাৰণে মই এইফালে তুলসী পাত ল'লোঁ দেখা পাইছে গছৰ পৰা এইমাত্ৰহে তুলসী পাত আনিলোঁ দেখা পাইছে কোনটো তুলসী পাত লৈছোঁ সেইটোও দেখা পাইছে এনেদৰে এনেদৰে ব্লেক কালাৰটো ল'ব কাঁহৰ ৰহঁতৰ কাৰণে আৰু এইফালে লৈছোঁ আদা আৰু ইয়াতে লৈছোঁ মৌ ঘৰৰ পৰা মোৰ সৰু ভাইটিয়ে ফোন কৰি জনাইছে তুমি কাঁহত ইমান কষ্ট কিয় কৰি আছা কাঁহৰ ৰহটো তোমালোকৰ ঘৰতেই আছে মই বোলো কি হয় মোক বুজাই দিলে এনেকৈ তুলসী পাত দি আদা মৌ দি তুমি এনেদৰে খোৱা তোমাৰ কাহ ভাল হৈ যাব তুমি এনেদৰে ট্ৰিটমেণ্ট কৰাচোন মোক কৈ আছে যিয়ে হওক মই এইটো যদি মোৰ কাৰণে বনাইছোঁ তথাপিও মই এটা ভিডিঅ' কৰোঁ আপোনালোকৰ তাত শ্বেয়াৰ কৰোঁ আপোনালোকৰো কামত লাগিব এতিয়া আদাখিনি বাকলি গুচাই ল'ম আৰু আদা গুটিখিনি নিদিওঁ যিহেতু একেবাৰে গুটিখিনি খাব নোৱাৰিম এইখিনি আদা মই তিনিবাৰত খাম তিনিটা পালি বনাম ইয়াতে আধা আধা কৰি তিনিবাৰ খাম মই আৰু ইয়াতে একভাগ দিম তিনিভাগ কৰি আৰু তুলসী পাতো গোটেইখিনি নালাগে যিহেতু ভিডিঅ' দেখাই আছোঁ অলপখিনি পাত বেছিকৈ উঠাই দিছোঁ ঘৰৰ পৰা এইখিনি পাতটো মই তিনিটা ভাগ কৰিম ইমানখিনি একেবাৰে খাব নোৱাৰিম আৰু এইখিনিও বনাই থৈ দিলেও নহয় লগে লগ বনাই লগে লগ খালে এইটো ভাল বেছি এইফালে এটা চেচনি ল'লোঁ দেখা পাইছে আপোনালোকৰ যদি কাৰোবাৰ ঘৰত এইটো নাথাকে তেনেকুৱা হ'লে শিলপাততো কৰিব পাৰে শিলপাতত কৰিলে আৰু বেছি ভাল হয় মই আদা লৈছোঁ এক টুকুৰা দুটুকুৰা কৰি ল'লোঁ আৰু এইখিনি তুলসী পাতখিনি ধুই ল'লোঁ ভালদৰে এনেদৰে ফেতেলি দিম যিহেতু অলপখিনিহে সেইকাৰণে মিক্সিত দিলেওতো নহ'ব এইখিনি মোৰ কাৰণে বনাই আছোঁ মই একবাৰ খাম এইখিনি এনেদৰে ভালদৰে থেতেলি ল'ম এই দেখা পাইছে এনেদৰে ধুনীয়াকৈ থেতেলি লৈছোঁ আৰু এইখিনি অলপ হেৰি ল'ম অলপ চাকি ল'ম ৰসটো ওলাম মাত্ৰ বহুতখিনি চাকনিত উঠাই দিলোঁ আৰু এনেদৰে চামুচেৰে অলপ চেপি দিম সেনেকৈ দেখা পাইছে কিমান ধুনীয়াকৈ ৰসটো পৰি আছে এনেদৰে চেপি চিপি ৰসটো ওলাই ল'ম এনেদৰে চেপি চেপি ৰসটো ওলাই ল'লোঁ আৰু এইখিনি নালাগে এইখিনি কোনো কামত নাহে এইখিনি পেলাই দিম দেখুৱ এফালে এটা চামুচ ললো আৰু এ চামুচত এতিয়া ৰসখিনি ডালি দি আছো এতিয়া এই চামুচটো গেট জ্বলাই দিলোঁ দেখা পাইছে এনেদৰে জুইৰ ওপৰত এনেদৰে দি দিলোঁ দি অলপ গৰম কৰি ল'ম দেখা পাইছে গৰম হৈ আছে আৰু এনেদৰে আলু চামুচেৰে লৰাই আছোঁ এইটো আৰু অলপ ঘন কৰি ল'ম দেখা পাইছে হৈ গ'ল এইখিনি নমাই দিম এতিয়া দেখা পাইছে কিমানখিনি ঘন হৈছে সেইখিনি আকৌ বাতিত দালি দিলোঁ অলপ ঠাণ্ডা হ'বৰ কাৰণে দিছোঁ এইখিনি অলপ ঠাণ্ডা কৰি ল'লোঁ দেখা পাইছে কিমানখিনি ঘন হৈছে আৰু এতিয়া মৌটো ল'লোঁ তাৰ পৰা এক চামুচ মৌ দি দিম এক চামুচ ফুল নিদিওঁ দেখা পাইছে ইমানখিনি দিলোঁ চাৰিভাগৰ একভাগ দি দিলোঁ এইখিনি মিক্স কৰি দিম দেখা পাইছে হৈ গ'ল মোৰ কাঁহৰটো দেখাই পাইছে মই ভাবোঁ মোৰ মতে আৰু বহুতৰে এইটো বহুত কামত লাগিব আৰু একদম ই সহজকৈ আৰু বেছি টাইম নালাগে শ্বৰ্টকাটকৈ বনাইছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাওঁ